नमस्कार आपनक स्वागत जानाइछो आमार इडु इनफो आसाम नामर चेनेल टिलै आज ए भिडिओत ट्राफिक साइन्सर नाम आरु कोनटो साइने कि बुझाय हे बिषये ए भिडिओत आलोचना करिम तो भिडिओत एकलगे साबो तारे आगते आपनि जदि मोर चेनेल टिलै नतुन कय आइसे तेतिया होले ए चेनेलटो सबस्क्राइब करि लबो। प्रथमते ए साइनटोर बिषये जाना ए साइनटोर नाम हल वान वे साइन এইটো চাইনে এইটো বুজাই যে মানে এটা ডাইরেকশনত গাড়ী চলাটো বুজাই এনেকুৱা ধৰণৰ চাইনবোৰ্ড থকা ৰাস্তাত মানে এটা ডাইৰেকশ্যনতহে গাড়ী চলিব পাৰিব, গাড়ীখন এইটো ৰাস্তাৰে যাব পাৰিব কিন্তু সেইটো ৰাস্তাৰে উভতি আহিব নোৱাৰিব। নেক্সট এইটো চাইনক কোৱা হয় ভেহিকেলছ প্ৰহিবিটেড ইন বোথ ডাইৰেকশ্যনছ। এইটো চাইনে এইটো বুজাই যে আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটোত গাড়ী চলা নিষেধ, এনেকুৱা চাইনবোৰ্ড থকা ৰাস্তাত গাড়ী অহা যোৱা কৰিব নোৱাৰিব। নেক্সট এইটো চম্বলক কোৱা হয় ৰাইট টাৰ্ণ প্ৰহিবিটেড। এইটো চম্বলে এইটোৱে বুজায় যে সোঁফালে গাড়ী চলোৱা নিষেধ। এইটো এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখিলে গম পাব যে সেই ৰাস্তাখনত মানে বাওঁফালে গাড়ী চলাব লাগে। নেক্সট এইটো চাইনক কোৱা হয় লেফ্ট টাৰ্ণ প্ৰহিবিটেড। এইটো চাইনে এইটোৱে বুজায় যে লেফ্ট চাইডে যোৱা নিষেধ। নেক্সট এইটো চাইনক কোৱা হয় ন' এণ্ট্ৰি চাইন। এনেকুৱা ধৰণৰ চাইনবোৰ্ডে এইটোৱে বুজায় যে যিটো ৰাস্তাত এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখা পাব তেতিয়া জানিব যে সেইটো ৰাস্তাৰে যোৱা নিষেধ। নেক্সট এইটো চাইনক কোৱা হয় কম্পালচৰী টাৰ্ণ লেফ্ট। এইটো চাইনবোৰ্ডে এইটোৱে বুজায় যে লেফ্ট চাইডে যোৱাটো বাধ্যতামূলক। নেক্সট এইটো চাইনক কোৱা হয় কম্পালচৰী টাৰ্ণ ৰাইট। এইটো চাইনে এইটোৱে বুজায় যে সোঁফালে যোৱাটো বাধ্যতামূলক। নেক্সট এইটো চাইনক কোৱা হয় কম্পালচৰী এহেড অৰ টাৰ্ণ ৰাইট। এইটো চাইনবোৰ্ডে এইটোৱে বুজায় যে আগুৱে যাব পাৰিব আৰু ৰাইট চাইডেও যাব পাৰিব। নেক্সট এইটো চাইনক কোৱা হয় কম্পালচৰী এহেড অৰ টাৰ্ণ লেফ্ট। এইটো চাইনবোৰ্ডে এইটোৱে বুজায় যে লেফ্ট চাইডেও যাব পাৰিব আৰু আগুৱাইও যাব পাৰিব। নেক্সট এইটো চাইনক কোৱা হয় ইউ টাৰ্ণ প্ৰহিবিটেড। এইটো চাইনে এইটোৱে বুজায় যে যিটো ৰাস্তাত এনেকুৱা ধৰণৰ চাইন দেখা পাব তেতিয়া জানিব যে সেইটো ৰাস্তাত ইউ টাৰ্ণ লোৱা নিষেধ। নেক্সট এইটো চাইনক কোৱা হয় অভাৰটেকিং প্ৰহিবিটেড। এইটো চাইনে এইটোৱে বুজায় যে অভাৰটেক কৰা নিষেধ, এনেকুৱা ধৰণৰ চাইনবোৰ্ড যিটো ৰাস্তাত থাকে সেইটো ৰাস্তাত অভাৰটেক কৰিব নোৱাৰিব। নেক্সট এইটো চাইনক কোৱা হয় হৰ্ণ প্ৰহিবিটেড। এইটো চাইনে এইটোৱে বুজাইছে মানে হৰ্ণ বজোৱা নিষেধ, যিটো ঠাইত এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখা পাব তেতিয়া জানিব যায় সেই ঠাইত হৰ্ণ বজাব নালাগে। নেক্সট এইটো চাইনক কোৱা হয় ন' পাৰ্কিং, মানে পাৰ্ক কৰা নিষেধ, যিটো ঠাইত এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখা পাব তেতিয়া জানিব যে সেই ঠাইত গাড়ী ৰখাব নোৱাৰিব। নেক্সট এইটো চাইনক কোৱা হয় স্পীড লিমিট। এই নম্বৰটো বেলেগ বেলেগো থাকোঁ, কেতিয়াবা 40 কেতিয়াবা 60 কেতিয়াবা 80। এইটো চাইনে এইটোৱে বুজায় যে চাইনবোৰ্ডত যিটো নম্বৰ দিয়া থাকে সেইটো নম্বৰৰ ওপৰত গাড়ী চলাব নালাগে। নেক্সট এইটো চাইনবোৰ্ডক কোৱা হয় এণ্ড অফ স্পীড লিমিট। স্পীড লিমিটৰ বিষয়ে ইয়াৰে আগতে ক'লোঁ, এতিয়া এই চিম্বলটোৰ বিষয়ে ক'ম। এখন দলঙৰ আগত যদি স্পীড লিমিট 40 দিয়া আছে আৰু সেই দলংখনৰ শেষত যদি এনেকুৱা চাইনবোৰ্ড থাকে তেতিয়া জানিব যে সেই স্পীড লিমিটটো শেষ হোৱা বুজায়, মানে এই চাইনবোৰ্ডখনৰ পিছৰ পৰা 40 স্পীডৰ ওপৰত গাড়ী চলাব পাৰিব। নেক্সট এইটো চাইনক কোৱা হয় কম্পালচৰী চাউণ্ড হৰ্ণ। এইটো চিম্বলে এইটোৱে বুজায় যে হৰ্ণ বজোৱাটো বাধ্যতামূলক, যিটো ঠাইত এনেকুৱা ধৰণৰ চাইনবোৰ্ড থাকে সেইটো ঠাইত হৰ্ণ বজাই যাব লাগে। নেক্সট এইটো চাইনক কোৱা হয় ৰাইট হেণ্ড কাৰ্ভ। এইটো চাইনে এইটোৱে বুজায় যে আগত ৰাস্তাটো ৰাইট চাইডে অলপ বেঁকা থকাটো বুজায়, এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখাৰ লগে লগে গাড়ীৰ স্পীড কম কৰি ল'ব লাগে আৰু হৰ্ণ বজাই আগুৱাই যাব লাগে। নেক্সট এইটো চাইনক কোৱা হয় লেফ্ট হেণ্ড কাৰ্ভ। এইটো চাইনে এইটোৱে বুজায় যে আগত ৰাস্তাটো লেফ্ট চাইডে বেঁকা থকাটো বুজায়। নেক্সট এইটো চাইনক কোৱা হয় ষ্টিপ এচেণ্ট।
এনেকুৱা চাইনবোৰ্ড পাহাৰীয়া অঞ্চলত ব্যৱহাৰ কৰা হয়। এইটো চাইনে এইটোৱে বুজায় যে আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটো ওখ হ'ব। নেক্সট, এইটো চাইনক কোৱা হয় ষ্টিপ ডিচেণ্ট। এইটো চিম্বলো পাহাৰীয়া অঞ্চলত ব্যৱহাৰ কৰা হয়। এইটো চিম্বলো এইটোৱে বুজায় যে আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটো ওখৰ পৰা চাপৰ হৈ যোৱাটো বুজায়, মানে তললৈ নমি যোৱাত। নেক্সট, এইটো চাইনক কোৱা হয় নেৰ' ৰোড এহেড। এইটো চিম্বলে এইটোৱে বুজায় যে যিটো ৰাস্তাৰে গৈ আছে সেই ৰাস্তাটোৰ আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটো সৰু থকাটো বুজায়। নেক্সট, এইটো চাইনক কোৱা হয় ৰোড ৱাইডেন্স এহেড। এইটো চাইনে এইটোৱে বুজায় যে আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটো ডাঙৰ। নেক্সট, এইটো চিম্বলক কোৱা হয় শ্লিপৰি ৰোড। এইটো চিম্বল এইটো কাৰণে ব্যৱহাৰ কৰা হয় যে আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটো পিছল, বৰষুণ, তেল বা কিবা অন্য কাৰণত ৰাস্তাটো পিছল হ'ব পাৰে। গতিকে এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখাৰ লগে লগে গাড়ীৰ স্পীড কম কৰি লাহে লাহে যাব লাগে। নেক্সট, এইখন চাইনবোৰ্ডক কোৱা হয় নেৰ' ব্ৰিজ। এইখন চাইনবোৰ্ড আগত দলং থকাটো বুজাবলৈ ব্যৱহাৰ কৰা হয়, আৰু আগত যিখন দলং আছে সেই দলংখনৰ বহলটো সৰু। নেক্সট, এইখন চাইনবোৰ্ডক কোৱা হয় পেডেষ্ট্ৰিয়ান ক্ৰছিং। এইখন চাইনবোৰ্ডে এইটো বুজায় যে আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটো খোজকাঢ়ি যোৱা মানুহৰ বাবে। নেক্সট, এইখন চাইনবোৰ্ডক কোৱা হয় মেন এট ৱৰ্ক। এইখন চাইনবোৰ্ড আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটোৰ কাম কৰি থকাটো বুজায়, মানে ৰাস্তা ভাল বা ৰিপেয়াৰিং কৰি থকাৰ সময়ত এনেকুৱা ধৰণৰ চাইনবোৰ্ড লগায়। নেক্সট, এইটো চাইনক কোৱা হয় স্কুল এহেড, মানে আগত স্কুল থকাটো বুজায়। নেক্সট, এই চাইনটো কোৱা হয় কেটেল ক্ৰছিং চাইন। এইটো চাইন মানে হ'ল আগত যিটো ৰাস্তা আছে সেই ৰাস্তাটোত গৰু বা অন্য জন্তু অহা যোৱা কৰি থাকে, গতিকে এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখিলে গাড়ী লাহে লাহে চলাই যাব লাগে। নেক্সট, এইটো চাইনক কোৱা হয় ফলিং ৰকছ। এই চাইনটোৱে পাহাৰীয়া ৰাস্তাবোৰত ভূমিস্খলনৰ সময়ত শিলবোৰ ৰাস্তাত পৰা বুজায়, মানে আগন্তুক ৰাস্তাত শিল খহি পৰাৰ সম্ভাৱনা আছে, সেয়েহে সাৱধানে গাড়ী চলাব লাগে। নেক্সট, এইটো চাইনক কোৱা হয় গেপ ইন মিডিয়ান। এই চাইনটোৱে যিটো ৰাস্তাৰে গৈ আছে সেই ৰাস্তাটোৰ আগত ইউটাৰ্ণ লোৱাৰ কাৰণে ৰাস্তা থকাটো বুজায়। নেক্সট, এইটো চাইনক কোৱা হয় ছাইড ৰোড ৰাইড। এইটো চাইনে যিটো ৰাস্তাৰে গৈ আছে সেই ৰাস্তাটোৰ আগত ৰাইট ছাইডে এটা ৰাস্তা থকাটো বুজায়। নেক্সট, এইটো চাইনক কোৱা হয় ছাইড ৰোড লেফ্ট। এইটো চাইনে এইটো বুজায় যে যিটো ৰাস্তাৰে গৈ আছে সেই ৰাস্তাটোৰ আগত লেফ্ট ছাইডে এটা ৰাস্তা থকাটো বুজায়। নেক্সট, এইটো চাইনক কোৱা হয় ষ্টেগাৰ্ড ইণ্টাৰচেকশ্যন। এইটো চাইন মানে হ'ল যিটো ৰাস্তাৰে গৈ আছে সেইটো ৰাস্তাৰ আগত লেফ্ট ছাইডে এটা ৰাস্তা আৰু অলপ দূৰত ৰাইট ছাইডে এটা ৰাস্তা থকাটো বুজায়, লেফ্ট ছাইডে আৰু ৰাইট ছাইডে যোৱা ৰাস্তা দুটাৰ মাজত দূৰত্ব কম থাকে। নেক্সট, এইটো চাইনক কোৱা হয় টি ইণ্টাৰচেকশ্যন। এইটো চাইনে এইটো বুজায় যে যিটো ৰাস্তাৰে গৈ আছে সেইটো ৰাস্তাৰ আগত, মানে আগুৱাই যাব নোৱাৰিব, লেফ্ট ছাইডে বা ৰাইট ছাইডেহে যাব লাগিব। নেক্সট, এইটো চাইনক কোৱা হয় আনগাৰ্ডেড লেভেল ক্ৰছিং, মানে আগত ৰেলৱে ক্ৰছিং আছে, আগত যিটো ৰেলৱে ক্ৰছিং আছে সেইটো আনগাৰ্ডেড, তাত কোনো কৰ্মচাৰী নাথাকে, ওচৰত ট্ৰেকত যাতে কোনো ৰেল নাই সেয়া নিশ্চিত কৰিহে এই ৰেল ক্ৰছিংটো ড্ৰাইভাৰে নিজে অতি সতৰ্কতাৰে অতিক্ৰম কৰিব লাগিব। নেক্সট, এইটো চাইনক কোৱা হয় পেট্ৰল পাম্প। এইটো চাইনে আগত পেট্ৰল পাম্প থকাটো বুজায়। নেক্সট, এইটো কোৱা হয় হস্পিটেল। এইটো চাইনে হস্পিটেল থকাটো বুজায়। নেক্সট, এইটো চাইনক কোৱা হয় ইটিং প্লেচ। আগত খোৱাৰ স্থান থকাটো বুজাবলৈ এই চিহ্নটো ব্যৱহাৰ কৰা হয়। নেক্সট, এইটো চাইনক কোৱা হয় নৰ্থ হৰ ৰোড। এইটো চাইন মানে হ'ল যিটো ৰাস্তাৰে গৈ আছে সেইটো ৰাস্তাৰে আৰু আগুৱাই যাব নোৱাৰিব, লেফ্ট ছাইড বা ৰাইট ছাইডেও যাব নোৱাৰিব, আকৌ সেইটো ৰাস্তাৰে উভতি আহিব লাগিব। নেক্সট, এইটো চাইনক কোৱা হয় পাৰ্ক ডিচ ছাইড। এইটো চাইন মানে হ'ল যিটো ছাইডত কাৰ চিনডাল দেখুওৱা আছে সেইটো ছাইডত পাৰ্ক কৰিব পাৰিব। নেক্সট, এইটো চাইনক কোৱা হয় পাৰ্কিং স্কুটাৰ্ছ এণ্ড মটৰচাইকেলছ। যিটো ঠাইত এনেকুৱা ধৰণৰ চাইনবোৰ্ড দেখাব তেতিয়া জানিব যে সেই ঠাইত স্কুটাৰ আৰু মটৰচাইকেলহে পাৰ্ক কৰিব পাৰিব। নেক্সট, এইটো চাইনক কোৱা হয় পাৰ্কিং লট চাইকেলছ। এই চাইন মানে হ'ল
যি ঠাইত এনেকুৱা ধৰণৰ ছাইনবোৰ্ড লগোৱা থাকে সেই ঠাইত অকল চাইকেলহে পাৰ্কিং কৰিব পাৰিব। নাক্সাইটো ছাইনক কোৱা হয় পাৰ্কিং লট কাৰ্ছ, যি ঠাইত তেনেকুৱা ধৰণৰ ছাইনবোৰ্ড লগোৱা থাকে সেই ঠাইত অনলি কাৰহে পাৰ্কিং কৰিব পাৰিব। নাক্সাইটো ছাইনক কোৱা হয় ন' ষ্টপিং, মানে ৰখিব নোৱাৰিব, যি ঠাইত এনেকুৱা ধৰণৰ ছাইনবোৰ্ড লগোৱা থাকে সেই ঠাইত গাড়ী ৰখাব নোৱাৰিব। ভিডিওটো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব।